উত্তাল তিনিচুকীয়াৰ অসম অৰুণাচল সীমান্ত শদিয়াৰ বাৰ বছৰীয়া অপহৃত ছাত্ৰৰ মৃতদেহ উদ্ধাৰক কেন্দ্ৰ কৰি প্ৰতিবাদ ঘটনাৰ পোন্ধৰটা দিন উকলি যোৱাৰ পাছতো প্ৰশাসনে গুৰুত্ব নিদিয়াৰ অভিযোগ ৰোহিত বাহাদুৰ ছেত্ৰীৰ হত্যাৰ প্ৰতিবাদত পথ অৱৰোধ গোৰ্খা ছাত্ৰ সন্থাৰ শদিয়াৰ অতি ভিতৰুৱা গাঁও সোণপুৰা উদয়পুৰৰ নৰ বাহাদুৰ ছেত্ৰীৰ পুত্ৰ ৰোহিত বাহাদুৰ ছেত্ৰীৰ চাঞ্চল্যকৰ অপহৰণ কাণ্ড আৰু নৃশংস হত্যাৰ ঘটনাই জোকাৰি গৈছিল তিনিচুকীয়াৰ অসম অৰুণাচল সীমান্ত কিন্তু ঘটনাৰ পোন্ধৰটা দিন উকলি যোৱাৰ পাছতো চৰকাৰ প্ৰশাসনৰ নিৰ্লিপ্ত ভূমিকাত ক্ষোভত ফাটি পৰিছে গোৰ্খা ছাত্ৰ সন্থা তিনিচুকীয়া জিলা সমিতি শদিয়াৰ শান্তিপুৰ সোণপুৰা বৰডুমচা জাগোনৰ নামচিক জয়ৰামপুৰ কাকপথাৰ দিৰাগেট পথ অৱৰোধ কৰি দোষীক ফাঁচী আৰু পৰিয়ালবৰ্গক ক্ষতিপূৰণৰ দাবীত গোৰ্খা ছাত্ৰ সন্থাই সাব্যস্ত কৰে প্ৰতিবাদ আমি হতাপুং গোৰ্খা ছাত্ৰ সন্থাই যি শদিয়া নিবাসী ৰোহিত ছেত্ৰীক বাইদেউক হত্যা অপহৰণ কৰি হত্যা কৰা হৈছিল অপহৰণ কৰি ধন দাবী তাৰপিছত হত্যা গতিকে সেই পৰিয়ালক তথা ন্যায় ৰোহিত ছেত্ৰীক ন্যায়ৰ দাবীত আমি বাৰম্বাৰ অৰুণাচল প্ৰশাসনক দাবী জনোৱাৰ পিছতো অৰুণাচল প্ৰশাসনে অকণো পজিটিভ ৰেছপন্স নিদিয়াৰ কাৰণে আজি আমি এই কাৰ্যসূচী হাতত লৈ বাজি আছোঁ গতিকে আমি এই কাৰ্যসূচী হোৱাৰ পিছতো অৰুণাচল প্ৰশাসনে যদিহে গুৰুত্ব নিদিয়ে বা পজিটিভ ৰেছপন্স নিদিয়ে ইয়াতকৈ বৃহৎভাৱে জংগী আন্দোলন কৰিবলৈ আমি সাজু আছোঁ উল্লেখ্য যে অৰুণাচল প্ৰদেশৰ 28 মাইলত 22 জুলাইত সংঘটিত হৈছিল এই শিহৰণকাৰী অপহৰণৰ ঘটনা বিদ্যালয়ৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাতে ৰোহিত বাহাদুৰ নামৰ ছাত্ৰজনক দুৰ্বৃত্তই প্ৰথমে অপহৰণ কৰে আৰু পাছত নিৰ্মমভাৱে হত্যা কৰি পুতি থয় গাঁতত পৰৱৰ্তী সময়ত অৰুণাচলৰ কালিখোলা স্থানৰ পৰা কিশোৰগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল অপহৰণ হোৱা স্থানৰ পৰা প্ৰায় 800 মিটাৰ দূৰৈৰ গাঁতত পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছিল ৰোহিতৰ মৃতদেহ পৰৱৰ্তী সময়ত অপহৰণৰ সৈতে জড়িতৰ সন্দেহত আটক কৰা হৈছিল নাজুচৌ তামাই আৰু গোবিন্দ তামাং নামৰ দুই দুৰ্বৃত্তক কিন্তু ঘটনাটোক অসম আৰু অৰুণাচল চৰকাৰে কোনোধৰণৰ গুৰুত্ব সহকাৰে নোলোৱাত পুনৰ আজি শ শ ৰাইজে গোৰ্খা ছাত্ৰ সন্থাৰ নেতৃত্বত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰাৰ ফলত বহু সময়লৈ স্তব্ধ হৈ পৰে দুয়োখনকৈ ৰাজ্যৰ পথৰ যোগাযোগ ব্যৱস্থা কেমেৰা সুৰজ গগৈৰ সহযোগত শদিয়াৰ পৰা ইন্দ্ৰজিৎ গগৈৰ ৰিপৰ্ট NKTV+